নাগালেণ্ডৰ নিপকুৰ দয়াং হাইড্ৰ ইলেক্ট্ৰিক প্ৰজেক্টৰ সংৰক্ষিত পানীত যুৱকৰ শৰীৰ সমাধি ঘটে। গোলাঘাট জিলাৰ পৰা বনভোজ খাবলৈ গৈছিল বাৰজনীয় যুৱকৰ দলটো। নিহত যুৱকজন গোলাঘাট জিলাৰ আমোলাপট্টিৰ দেৱাশিষ তামুলী। কেইবা ঘণ্টাজোৰা উদ্ধাৰ অভিযানত উদ্ধাৰ কৰা হয় দেৱাশিষ তামুলীৰ মৃতদেহ। জনাই আছো এই মুহূৰ্তৰ গুৰুত্বপূৰ্ণ খবৰ। নাগালেণ্ডৰ নিপকুৰ দয়াং হাইড্ৰ ইলেক্ট্ৰিক প্ৰজেক্টৰ সংৰক্ষিত পানীত ডুবি যুৱকৰ সলিল সমাধি ঘটে। গোলাঘাটৰ পৰা বনভোজ খাবলৈ গৈছিল বাৰজনীয়া যুৱকৰ দলটো। নিহত যুৱকজন গোলাঘাটৰ আমোলাপট্টিৰ দেৱাশিষ তামুলী বুলি জানিব পৰা গৈছে। ঘটনাস্থলীত উপস্থিত হয় নগা আৰক্ষী, চি আই এছ এফ বাহিনী। মেৰাপানীৰ পৰা নাগালেণ্ড সীমান্তত বনভোজ খাবলৈ গৈছিল বাৰজনীয় যুৱকৰ দলটো। কেইবা ঘণ্টাজোৰা অভিযানৰ অন্তত মৃতদেহটো উদ্ধাৰ হয়। নাগালেণ্ডৰ দয়াং জলবিদ্যুৎ প্ৰকল্পৰ জলাশয়ত শৰীৰ সমাধি ঘটা যুৱকজন গোলাঘাটৰ দেৱাশিষ তামুলী। দেওবাৰে নিপকুৰ জলবিদ্যুৎ প্ৰকল্পৰ কাষৰীয়া স্থানত বাৰজনীয় সতীৰ্থৰ সৈতে বনভোজ খাবলৈ গৈছিল দেৱাশিষ। আই চি আই চি আই বেংকৰ কৰ্মচাৰী আছিল দেৱাশিষ তামুলী। আমি ঘৰৰ পৰা মানে মাংস চাংস বনাই নিছিলো, তাতে গৈ আমি দুপৰীয়া লাঞ্চ চাঞ্চ কৰিলো যিহেতু আজি দেওবাৰ চব বন্ধ। তাৰপিছত আমি দয়াং মানে চাবলৈ গৈ যেতিয়া গৈছো মানে তললৈ যেতিয়া গৈছো নদীলৈ, তেতিয়া মানে নদীত আপোনাৰ নামিবলৈ তিনিজন ল'ৰা মানে নামিছিলে, তিনিজন ল'ৰা নামিছিলে যোনে সাঁতুৰিব পাৰে। তো তেনেকুৱাতে বাকী যোনবিলাকে সাঁতুৰিব নোৱাৰে তেওঁলোকে চবেই ফটো শ্বুট কৰি ফটো তুলি আছিল। তেনেকুৱাতে দেখিলোঁ যে কি হ'ল, যোন আমাৰ লগৰ দেৱাশিষ সি মানে শ্বাৰ্ট টাৰ্ট খুলি পেলাই জাষ্ট তাত থৈছে। তেনেকুৱাতে আমি মানে চবেই সুধিছোঁ যে তুমি সাঁতুৰিব জানা নে নাজানা। তো সি মানে কৈছে যে সি একো নক'লে, সি জাষ্ট হাঁহি পেলাই কৈছে সি জাষ্ট মূৰটো জোকাৰিলে। চ' মই ক'লোঁ তাক যে চোৱা মই সাঁতুৰিব নাজানো, সেইটো কাৰণে মই বহি আছোঁ, তুমি যদি নাজানা নাযাবা। সি কিন্তু বহুত ধুনীয়াকৈ মানে যোনটো মানে এটা চুইমাৰে ডাইভ মাৰে তেনেকৈ ডাইভ মাৰি পেলাই সি জাষ্ট নামিলে। সি নমাৰ পিছত মানে অলপ বেছিয়ে দূৰ মানে যেতিয়া ডাইভটো মাৰিছে পিছল খাই গ'ল ভৰিটো, তাৰ পিছল খাই যোৱাৰ পিছত আপোনাৰ সোঁতে মানে তাক ৰখাবই নোৱাৰিলে। আমাৰ লগৰে বহুত ট্ৰাই কৰিলে, আমাৰ তিনিজন লগৰ যোনজন আছিলে তেওঁলোকে বহুত ট্ৰাই কৰিলে, কিন্তু ট্ৰাই কৰাৰ পিছতো তাৰ লোকেল মানুহ বহুত ট্ৰাই কৰিলে। লাষ্টত আমি দয়াং গেমটোত নহয় যোনটো ৰিভাৰটো হয় তাতে, এতিয়া তাৰ ডেড বডি পিছনে বিচাৰে বিচৰা মানে পুলিচ আহিলে তাৰে, আমি পুলিচৰ লগত কণ্টেক্ট কৰিলোঁ, তাৰ লোকেলে বিচাৰিলে। এতিয়া এছ ডি আৰ এফ ৰিচেণ্টলি খবৰ পাইছোঁ তাত এছ ডি আৰ এফ টীম এটা গৈছে। আমি 12 গৈছিলোঁ, চব একেলগৰ নি একেলগৰ, আমি স্কুলৰ একদম সৰুৰ পৰা কেজিৰ পৰা একেলগৰ। আচ্ছা ঠিক আছে বাৰু, বাকী বাকীকেইজনৰ নামকেইটা? বাকীকেইজনৰ নাম আমাৰ অংকুৰজ্যোতি ৰাজখোৱা। এই তোমাৰ তাৰপৰা পঠাই দিছে নেকি তাৰপৰা? হয়, তাৰপৰা আমাক ঘৰত জাষ্ট ইনফৰ্ম কৰিবলৈ তাৰপৰা পঠাই দিছে। ঠিক আছে, গৈছিলোঁ 12।